ডিব্ৰুগড়ত কা বিৰোধী প্ৰবল প্ৰতিবাদ, পুনৰ ৰাজপথত নামিছে আছো। ডিব্ৰুগড় কানন মহাবিদ্যালয়ৰ পৰা প্ৰতিবাদী সমদল বাহিৰ কৰি কোনো কাৰণতে নাগৰিকত্ব সংশোধনী আইন মানি লোৱা নহ'ব বুলি হুংকাৰ প্ৰদান কৰে আছু কৰ্মকৰ্তাসকলে। যোৱাটো বছৰ ডিচেম্বৰ মাহত ডিব্ৰুগড়ৰ পৰা কা আন্দোলন আৰম্ভ হৈছিল আৰু পুনৰবাৰ এই ডিচেম্বৰ মাহতে আমি ডিব্ৰুগড়ৰ পৰা পুনৰ কা আন্দোলন আৰম্ভ কৰিব বিচাৰিছোঁ। আৰু আমি বিজেপি চৰকাৰ কিন্তু শান্তিৰে থাকিব নিদিওঁ। কা বাতিল নোহোৱা পৰ্যন্ত, যি মুহূৰ্তলৈকে কা বাতিল নহয় সেই পৰ্যন্ত আমাৰ সংগ্ৰাম অব্যাহত থাকিব, ৰাজপথৰ আন্দোলন চলি থাকিব, তাৰ লগে লগে আমাৰ আইনী যুঁজ চলি থাকিব। যিমানে অমৃত শ্বাহে তেওঁলোকে নিয়ম নীতি কি বনাই বনাই থাকক, কিন্তু আমাৰ সংগ্ৰাম চলি থাকিব, আইনী যুঁজ চলিব, কাৰণ ন্যায়ালয়ৰ ওপৰত আমাৰ বিশ্বাস আছে, তাৰ লগে লগে আমাৰ ৰাজপথৰ আন্দোলন। আৰু যি পৰ্যন্ত কা বাতিল নকৰে তেতিয়ালৈকে কিন্তু আমাৰ সংগ্ৰাম অব্যাহত থাকিব। আৰু চৰকাৰে এই আইন বাতিল নকৰালৈকে পূৰ্বতকৈ অধিক জংগী আন্দোলন চলাই নিব বুলি হুংকাৰ প্ৰদান কৰিছে সংবাদ মাধ্যমৰ আগত আছু কৰ্মকৰ্তাসকলে। আমি এটা কথা ক'ব বিচাৰিছো, অমিত শ্বাহ ডাঙৰীয়া কৈছে কৰোণাৰ প্ৰতিষেধক দি শেষ হোৱাৰ পিছতে তাৰ বলবৎ কৰিব। আমিও ক'ব বিচাৰিছো যে আমি আছো কেনেকে বলবৎ কৰি আমি চাওঁ। আমাৰ প্ৰতিবাদ চলি থাকিব, তেওঁলোকে যদি ভাবে আমাক দমন কৰিব পাৰিব, আমাক দমন কৰিব নোৱাৰে। আমি গণতান্ত্ৰিক পদ্ধতিৰে আমি আন্দোলন কৰি যাম আৰু চৰকাৰে যি পৰ্যন্ত এই কা বাতিল নকৰে আমাৰ আন্দোলন চলি থাকিব। যোৱা বছৰ ডিব্ৰুগড়ৰ পৰাই আচলতে এই কা আন্দোলন আৰম্ভ হৈছিলে, পুনৰ আমি আৰম্ভ কৰিছোঁ আৰু নতুন বছৰ কা পুনৰ এটা গতিত এটা চলিব, কা আন্দোলন চলি থাকিব। আৰু এইদৰে কানৈ মহাবিদ্যালয়ৰ পৰা উলিওৱা এই জোৰ সমদল চহৰখনৰ কে চি গগৈ পথ হৈ থানা চাৰিআলিত মিলিত হৈ কপাই তোলে ডিব্ৰুগড় ৰাজপথ। সদৰ ডিব্ৰুগড় ছাত্ৰ সন্থাৰ উদ্যোগত আজি কানৈ মহাবিদ্যালয়ৰ পৰা আজি জোৰ সমদল অনুষ্ঠান আমি হাতত লৈছিলোঁ। আৰু আমি কানৈ মহাবিদ্যালয়ৰ ছাত্ৰ সমাজে আমি চৰকাৰখনক বুজাই দিব বিচাৰিছোঁ যে আমি কেতিয়াও কা মনা নাই আৰু আমি কোনোদিনেই কা নামানো। তেওঁলোকে জোৰ জবচ কৰি যি আমাৰ ওপৰত জাপি দিব বিচৰা কাক আমি কেতিয়াও আমি মানি নলওঁ। আমি আমাৰ কানৈ ছাত্ৰ সমাজে কিন্তু সদায় বিৰোধিতা কৰি থাকিব। ধন্যবাদ। জয় হে অসম। নিউজ এক্স ৰিপৰ্ট, আৰভিটিভি।